হয় গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে নহয় পাৰ্শ্বৱৰ্তী অঞ্চলসমূহতো কৃত্ৰিম বানপানীয়ে জলা কলা খুৱাই আহিছে আৰু মই বৰ্তমান পাইছোঁ উত্তৰ গুৱাহাটীৰ মধুপুৰত আৰু মধুপুৰৰ এই পথছোৱা ইতিমধ্যে কেইবামাহ ধৰি পানীত তল গৈছে তল গৈ আছে আৱাসিক অঞ্চলসমূহ আৰু পোনে পোনে ইয়াত দেখুৱাই আছোঁ মই উত্তৰ গুৱাহাটীৰ মধুপুৰৰ পৰা আৰু এই বৃহৎ অঞ্চলৰ যান জুৰি নথকাৰ বাবে এনেদৰে

মুখ্যমন্ত্ৰী মহোদয়ে তৎপৰত তাত কিছু কৰিছে নকৰা নহয় কিন্তু তথাপি মানে এইটো আচলতে আমাৰ পাৰ্মানেণ্ট চলিউচন ড্ৰেইন লাগে ড্ৰেইনটো হ'লেহে ঠিক হ'ব আৰু যিহেতু এতিয়া বাৰিষা কাল এতিয়া কৰিবলৈ অলপ অসুবিধা সেয়েহে আমি আশা কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু সকলোৰে কাম সুন্দৰভাৱে কৰে আমিও আশাবাদী তেওঁ যেতিয়া খৰালি কাল পৰিব নিশ্চয় এইটো অঞ্চলৰ বাবে ভাল ব্যৱস্থা ল'ব আৰু আমিও এই দূষিত পানীৰ পৰা মুক্ত হ'ব পাৰিম ধন্যবাদ আৰু নাই আৰু এনেকে লেতেৰা পানী বিলাক গছকি থাকিব লাগে ঘৰৰ চাৰিওফালে নলা নলটো পানাই কৰিব লাগে কৰিলে অলপ পানীতো হেৰি হয় বেমাৰ ৰাতি বৰষুণ জাগতো ৰাতিটো বহুত বৰষুণ হৈছে ধুনীয়া পানী হৈ গৈছে চবফালে ইফালৰ দিনা আগতো ৰাস্তা বেয়া হৈছে তাতেও পানী অলপ ঠিক কৰি থৈ গল কিন্তু যি ঠিক কৰিলে আকৌ সেই পানীতে ডুবি থকা হৈছে এয়া ঠিক কৰিছে এয়া সেই পানীতে স্কুলৰ ল'ৰা ছোৱালীবোৰ আনিবতো অসুবিধাই হয় ঘূৰি আনিব লাগে ঘূৰি আনাৰ চবফালে সেনেকুৱা পানীয়ে লেতেৰা পানী এই গছকি ধৰ বেমাৰ আজাৰ হয় ন চলিবোৰৰ ভৰি চৰিবিলাক হেৰি হয় লেতেৰা পানীবিলাক আৰু সঁচাকৈয়ে এক বৰ্ণনা কৰিব নোৱাৰা পৰিৱেশ উত্তৰ গুৱাহাটীত আহ উত্তৰ গুৱাহাটীত মাহৰ পিছত মাহ বৰষুণ আৰু আৱদ্ধ পানী আৰু এই আৱদ্ধ পানীৰ মাজত কৰিবলগীয়া হৈছে আৱাসীসকল কিন্তু তেওঁলোকৰ বিনিয়োগ শুনিব কোনে এনেদৰে আমি বাৰে বাৰে দেখুৱাই আছো বৰষুণ নহাৰ লগে লগে কি ভয়ানক পৰিস্থিতি হয় এনেও এই অঞ্চলটো আচলতে পানীৰ কবলতে থাকে মই দেখুৱাইছোঁ এয়া আৱাসিক অঞ্চল গোটেই অঞ্চলটো পানীত তল গৈ আছে মধুপুৰৰ আৰু মধুপুৰ উদ্দেশ্য ৰধলা কটা বজাৰকে কলবাৰীকে ধৰি বৃহৎ অঞ্চল এতিয়াও পানী ওলাই যোৱাৰ ব্যৱস্থাটো গঢ়ি উঠা নাই যদিও অলপতে উপায়ুক্তগৰাকীয়ে কিছু পৰ্যবেক্ষণ কৰিছিলো কিন্তু ব্যৱস্থা গ্ৰহণ নকৰিলে পৰ্যবেক্ষণ কৰি লাভ নোহোৱা লেখিয়া আৰু যাৰ বাবে এতিয়া এনেদৰে যাতায়াত কৰিবলৈ হৈছে আৰু গুৱাহাটী মহানগৰীত কিন্তু যি দুৰ্দশা হয় সেয়া সকলোৱে জানে সকলোৱে উপলব্ধি কৰে কিন্তু উত্তৰ গুৱাহাটীৰ যি এই সমস্যা উত্তৰ গুৱাহাটীৰ কীৰ্তিমান পানীৰ সমস্যা বছৰ বছৰ ধৰি হোৱা যি সমস্যা সেই সমস্যা কিন্তু কোনেও উপলব্ধি নকৰে যাৰ বাবে এতিয়া ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে যাতায়াত কৰা লোকসকল স্কুল কলেজৰ লোকসকল আৰু ছাত্ৰ ছাত্ৰীসকল আৰু এনেদৰে যদি হয় আচলতে মানুহৰ এটা ভীষণ অসুবিধা হয় আৰু বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হৈছে এই আৱদ্ধ পানীৰ বাবে কিন্তু তৎসত্বেও কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই নিশাৰ বৰষুণে আচলতে উত্তৰ গুৱাহাটীৰ কটা বজাৰ কলবাৰী ৰধলা ৰুদ্ৰেশ্বৰ মধুপুৰ অঞ্চলৰ জটিল ৰূপ লৈছে আৰু কোনে পোনে জানিবৰ বাবে আৰু এগৰাকী লোক আছে ইয়াতে আমি কথা পাতিম আহ অৱশ্যে তেওঁ মতামত প্ৰকাশ কৰিব খোজা নাই আৰু সঁচাকৈয়ে এই কীৰ্তিমান পানী সমস্যাটো চৰকাৰ প্ৰশাসনে গুৰুত্ব সহকাৰে লৈ এটা সমাধান সূত্ৰ উলিওৱাৰ সকলোৱে পোষকতা কৰিছে